নমস্কাৰ পুনৰ এটি নতুন ভিডিঅ'লৈ মই ৰজি এতিয়া মই এই ডিজাইনটো আপোনালোকক বনাই দেখুৱাম এটো এনেকৈ লৈ ইয়াতে মই 6টা চেন বনাম আপোনালোকে মই বনোৱা ডিজাইন চাই ভাল পালে চেনেলটো সাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰিব কমেন্ট কৰিব আৰু নিজৰ আত্মীয় বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব এনেকৈ বনাই লৈ ইয়াতে মই প্ৰথম বনোৱা এটুত ইয়াতে জয়েন কৰি ইয়াতে 4টা চেন বনাই ইয়াতে এনেকৈ 4টা চেন বনাই দি ইয়াতে এনেকৈ লৈ ইয়াতে এটু এনেকৈ মই এই ৰাউণ্ডটোত 11 বাৰ বনাই দিম এতিয়া এটু 11 বাৰ বনাই লৈ ইয়াতে মই 10টা চেন বনাই এনেকৈ 10টা চেন বনাই লৈ ইয়াতে এটুত এনেকৈ জয়েন কৰি দিম এটুত এনেকৈ জয়েন কৰি ইয়াতে মই আকৌ 10টা চেন বনাম 10টা চেন বনাই লৈ ইয়াৰে মাজত এনেকৈ ইয়াতে এনেকৈ জয়েন কৰি দি ইয়াতে আকৌ 10টা চেন বনাই লৈ ইয়াতে এটুত এনেকৈ জয়েন কৰি দিম এটু এনেকৈ জয়েন কৰি দি ইয়াতে আকৌ 10টা চেন বনাই লৈ এতিয়া ইয়াৰে এইটোৰ ইয়াতে মাজত এনেকৈ আকৌ ইয়াতে জয়েন কৰি দিম এনেকৈ জয়েন কৰি এতিয়া ইয়াতে আকৌ 10টা এনেকৈ 10টা বনাই ইয়াতে এইবাৰ এইটোত ইয়াতে দি দিম ইয়াতে এনেকৈ জয়েন কৰি দি এতিয়া আকৌ 10টা বনাই ইয়াৰে মাজত ইয়াৰে এইটোৰ মাজত এনেকৈ দিম এনেকৈ দি ইয়াতে আকৌ 10টা বনাই লৈ ইয়াতে এইটোত এনেকৈ দি দিম এনেকৈ দিলোঁ এতিয়া আকৌ এনেকৈ 10টা বনাম 10টা চেন বনাই লৈ ইয়াৰে মাজত এনেকৈ দিম এনেকৈ ইয়াৰে মাজত দি ইয়াতে আকৌ 10টা চেন বনাই এতিয়া ইয়াৰে এইটোত দি দিম দি আকৌ এই ৰাউণ্ডটো মই ঠিক এইটোৰ দৰে এনেকৈ বনাই ল'ম ইয়াৰে মাজত দিম আকৌ এইটোত দিম এইটোত দিম এনেকৈ আকৌ ইয়াতে এইটোৰ মাজত দিম এনেকৈ এই ৰাউণ্ডটো সম্পূৰ্ণ কৰি ল'ম এতিয়া ইয়াতে এইটোত দিলে সাইডৰ ইয়াতে এনেকৈ এইটো এতিয়া এইটো সম্পূৰ্ণ হ'ল ঠিক এইটোৰ দৰে মই বনাই ৰাখিছোঁ এইটো এতিয়া সম্পূৰ্ণ হ'ল এতিয়া মই এইটো বনাই ৰাখিছোঁ ঠিক এইটোৰ দৰে এইটো মই জয়েন কৰি দেখুৱাম এনেকৈ ইয়াতে এইটো এনেকৈ লৈ ইয়াতে এইটো এনেকৈ দি ইয়াতে এইটো এনেকৈ দি ইয়াতে
এনেকৈ এই জইনটো মই এনেকৈ দি দিছোঁ। এইটো এনেকৈ দি আৰু এইটো ইয়াৰে এইটোত এনেকৈ দি ইয়াতে এইটো এনেকৈ দি ইয়াতে এইটো মই এনেকৈ জইন কৰি সম্পূৰ্ণ কৰিছোঁ। এইটো এনেকৈ জইন কৰি দি দিছোঁ। এতিয়া মই ইয়াৰে ওপৰৰ এই ডিজাইনটো ঠিক এইটোৰ দৰে এনেকৈ 6টা ৰিং বনাই লৈ এই ৰাউণ্ডটো বনোৱা নাই। ইয়াতে 6টা ৰিঙত ইয়াতে 10টা এনেকৈ বনাই দি এইটো এনেকৈ বনাই জইন কৰি দি ইয়াতে এইটো এই ৰাউণ্ডটোত মই এনেকৈ 6টা চেইন বনাই লৈ এনেকৈ জইন কৰি ইয়াতে এই চেইনটোত 10টা দি 10 বাৰ এই চেইনটো বনাই ইয়াতে জইন কৰিছোঁ। তাৰপিছত ঠিক এইটোৰ দৰে এইটো বনোৱাৰ দৰে এনেকৈ বনাই লৈ ইয়াতে মই এইটো গাঁঠিৰে এনেকৈ জইন কৰি দি দিলোঁ আৰু এইটো ইয়াতে মই চেনেৰে ইয়াতে এনেকৈ জইন কৰি দিছোঁ। ইয়াতেও দিছোঁ আৰু ওপৰত ইয়াতে দি দিছোঁ। এনেকৈ এই ডিজাইনটো মই সম্পূৰ্ণ কৰিছোঁ। মোৰ ভাল লগাৰ কাৰণে আপোনালোকক দেখুৱালোঁ। আপোনালোকেও বনাই চাব। পুনৰ নতুন ভিডিঅ' এটা লৈ অহাৰ আশাৰে আজিলৈ ৰাখিছোঁ।